Hello friends, today I come to here with a new topic that is called Consumer Protection 1986. Already we have discussed what is consumer protection, what are the different importance of the consumer protection and different legal steps for the consumer protection. Grahak surakha ki asile গ্ৰাহক সুৰক্ষা কাক প্ৰদান কৰা হয় ইয়াৰ প্ৰয়োজনীয়তা কি আৰু আইনগতভাৱে আমাৰ গ্ৰাহকক কেনেকৈ ধৰণে সুৰক্ষা প্ৰদান কৰিছে আমি সেইসমূহ লাষ্ট ক্লাছত আমি ডিসকাস কৰি আহিলো কিন্তু এতিয়া আমি ডিসকাস কৰিম কি কনজিউমাৰ প্ৰটেকচন এক্ট 1986 কনজিউমাৰ প্ৰটেকচন এক্ট 1986 ৰ পিছত আকৌ সংশোধন হৈছে এমেন্ডেড হৈছে 1993 and 2002 চনত আৰু 1993 চনত দুবাৰকৈ কি হৈছে সংশোধনো হৈছিলে তাত কিছুমান নতুন নতুন কথা সংযোজন ঘটাইছিলে কনজিউমাৰ প্ৰটেকচন এক্ট কনজিউমাৰ প্ৰটেকচন ইণ্ডিয়াৰ এখন ইণ্ডিয়াৰ কনজিউমাৰ বিলাকক কেনেকৈ প্ৰটেকচন দিব হেতু ব্যৱস্থা কৰিছিলে বিভিন্ন সাইড বাই সাইড এনালাইজ দিস for satisfaction of consumer গ্ৰাহক সুৰক্ষা হেতুকে বিভিন্ন ধৰণৰ দিশৰ পৰা বিশ্লেষণ কৰি এই সুৰক্ষাসমূহ প্ৰদান কৰিছে এতিয়া আমি প্ৰথমে ডিসকাস কৰিম ফিচাৰ্স অফ কনজিউমাৰ প্ৰটেকচন এক্ট 1986 কনজিউমাৰ প্ৰটেকচন এক্টৰ গ্ৰাহক সুৰক্ষা আইনৰ বৈশিষ্ট্য সমূহ কি কি বৈশিষ্ট্য নম্বৰ 1 কভাৰেজ অফ আইটেম কেনেকুৱা ধৰণৰ দ্ৰব্য সামগ্ৰী এই সুৰক্ষা আইনত অন্তৰ্ভুক্ত কৰিছে কি কি বস্তু বিক্ৰী কৰিব পাৰে বা কেনেকুৱা ধৰণৰ দ্ৰব্য সামগ্ৰী ক্ৰয় বিক্ৰয় কৰিব পাৰে ব্যৱসায় প্ৰতিষ্ঠানৰ সহায়ত ব্যৱসায় প্ৰতিষ্ঠানে কি ধৰণৰ বস্তু ব্যৱসায় কৰিব নোৱাৰে আৰু কি ধৰণৰ বস্তু ব্যৱসায় কৰিব পাৰিব মানে দ্ৰব্য বা সেৱা goods or services should be maintain the quality measurement and they are also providing the hazardous facility to the consumer এই গুটি বস্তুবিলাক কনজিউমাৰ প্ৰটেকচন এক্টৰ কি হৈছে অন্তৰ্ভুক্ত হৈছে নাম্বাৰ 2 কভাৰেজ অফ সেক্টৰস means খণ্ড কোনকেইটা খণ্ডত এই কনজিউমাৰ প্ৰটেকচন এক্ট খনত অন্তৰ্ভুক্ত হয় এইটো যে অকল ব্যৱসায় প্ৰতিষ্ঠান প্ৰাইভেট সেক্টৰ বা ব্যক্তিগত খণ্ডতে হয় হেতু নহয় ব্যক্তিগত খণ্ড ৰাজহুৱা খণ্ড আৰু যৌথ খণ্ড এই তিনিটা খণ্ডতে কি কৰা হয় এই কনজিউমাৰ প্ৰটেকচন এক্ট খন follow kora hoy they should be followed the consumer protection act by the private sector public sector and joint sector it may be large scale organization small scale organization and medium term organization it may be provide the service of goods and goods এই দুটা বস্তু সেল কৰা অনুষ্ঠানে কি কৰিব লাগিব কনজিউমাৰ প্ৰটেকচন এখন ফলো কৰিব লাগিব যিকোনো ধৰণৰ বস্তু তেওঁলোকে বিক্ৰী কৰিব পাৰে যিকোনো ধৰণৰ সেৱা তেওঁলোকে বিক্ৰী কৰিব পাৰে এই সকলো ধৰণৰ বস্তু বা সেৱাৰ লগত জড়িত কি কৰিছে কনজিউমাৰ প্ৰটেকচন এক্টে নিৰীক্ষণ কৰিছে হয়তো সেই প্ৰতিষ্ঠানটো ব্যক্তিগত খণ্ড হ'ব পাৰে ৰাজহুৱা খণ্ড হ'ব পাৰে বা জইন্ট সেক্টৰ বা যৌথ খণ্ডও হ'ব পাৰে এইটো নহয় যে প্ৰাইভেট সেক্টৰ only follow the rules and regulation of the government and the other sector will not be এইটো নহয় কিন্তু প্ৰতিষ্ঠানটোৱে গভৰ্নমেন্ট হওক বা প্ৰাইভেট সেক্টৰ both the sector should be follow the consumer protection act 1986 to provide the service and satisfaction to the consumer as well as safeguard themselves next compensatory nature of provisions compensatory it should be compensatory মানে ক্ষতিপূৰণ এই যে protection consumer protection ৰ থৰত কি ব্যৱস্থা কৰিছে ব্যক্তি সাপেক্ষে কেনেকুৱা ধৰণৰ তেওঁ অসুবিধা পাইছে ব্যৱসায় প্ৰতিষ্ঠানটোৰ পৰা তেওঁ সেই তাৰ পৰা কি পাব লাগিব compensatory nature of provision তাৰ পৰা কি হ'ব লাগিব ক্ষতিপূৰণ লাভ কৰিব লাগিব হেতু তাৰ কনজিউমাৰ প্ৰটেকচন এক্টত প্ৰভাইড কৰিছে safeguard next characteristics is safeguard দিব লাগিব কা কনজিউমাৰক safeguard দিব লাগিব as well as business organization themselves a consumer protection act can follow কৰিলে we have already discussed about different point of view the importance of the consumers protection in the point of view consumers and the business organization both the
safeguard the consumers as well as business organization. Not only provide the service and the satisfaction to the consumer, it also safeguard themselves. Hekane koise Consumer Protection Act safeguard dise jate teoloke he rules and regulation ni follow kori thakile teolor seal nohoy government interference nohoy hekhini proti mon koribo pare aru kono dhoronor teolokor bipodor sammukhin hobologia nohoy. Next hoise collective complaints. Collective complaints. Collective means collection kara. Collective bila manor jibila eke dhoronor আজি এক্সে যেটো কমপ্লেইন দিছে একে ধৰণৰ কমপ্লেইন ওয়াইও দিব পাৰে হে কমপ্লেইন বিলা একে লগ কৰি বেলে কনজিউমাৰ প্ৰটেকচন এক্ট কিছুমান ষ্টেপৰ লোৱা ব্যৱস্থা কৰিছে যাতে হে ষ্টেজ বিলা কঠোৰত কনজিউমাৰ বিলা ওভাৰঅল সেফ হৈ থাকে সো কনজিউমাৰ protection act collect complaints from the different consumers. It may be similar complaint from their satisfaction. Next is again meaningless complaints. Consumer Protection Act not only Consumer Protection Act not only provide the safeguard to the satisfaction to the consumer, it also provide the safeguard to the business organization. This is the point. Consumer Protection Act hetu koise je odorkari kisuma meaningless complaint ketio teoloke support nokore which is valid, which complaint is valid, is only taken and redressed by the Consumer Protection Act. Next, grievance and redressal machinery. Consumer Protection Act কিছু মেচিনাৰী প্ৰভাইড কৰিছে মেচিনাৰী মানে যন্ত্ৰপাতি কথা ঠিক যন্ত্ৰপাতি নহয় কিছুমান টায়াৰ অফ legal protection নৰ ব্যৱস্থা কৰিছে it is not possible by the general code to solve all the problem of the consumer. Lots of different type of people come to complain the product different in the for different uses and other things. কিন্তু সেই বস্তুটো একেখিনি মানুহে কৰাতকে হে কাৰণে কনজিউমাৰ প্ৰটেক্টৰ এক্ট তিনটা লেয়াৰত সেফগাৰ্ড হিচাপে বা মেচিনাৰী হিচাপে ব্যৱস্থা কৰি দিছে নাম্বাৰ 1 ডিস্ট্ৰিক্ট ফৰাম ফাৰ্স্ট দে গো টু ডিস্ট্ৰিক্ট ফৰাম নেক্সট state commission if he is not satisfied from the district forum then he can claim with the state commission next national commission tarpasite if he is not satisfied from the state commission also then he go to the national commission apart from this three tier he will have not satisfied then he will complain with Supreme Court মানে উচ্চতম ন্যায়ালয় তেতিয়া উচ্চতম ন্যায়ালয় আল্টিমেট যিটো ৰিজাল্ট তেওঁ সেইটো প্ৰতি আশা কৰিব পাৰিব so these are the characteristics of Consumer Protection Act 1986 different items coverage sectors coverage by the consumer protection and they also maintained some disciplinary manner to consumer as well as business organization some three tiers redressal machinery provided by the Consumer Protection Act to solving the problem of the consumer so we have discussed about these features now we will discuss about consumer right which is provided by the Consumer Protection Act 1986 Consumer Protection Act 1986 e কিছুমান consumer right বা গ্ৰাহক সুৰক্ষাৰ বাবে অধিকাৰ প্ৰদান কৰিছে কি কি অধিকাৰ প্ৰদান কৰিছে আমি চাও নাম্বাৰ 1 safety right to safety consumer safety ৰাখিবৰ কাৰণে সুৰক্ষা প্ৰদান দিব কৰিবৰ কাৰণে কিছুমান অধিকাৰ প্ৰদান কৰিছে through Consumer Protection Act যেতে তেওঁলোকে বেয়া বস্তু কিনিব নোৱাৰিব ভঙা বস্তু ড্যামেজ গুডস not be sold by the consumer হেৰি কিছুমান বস্তু তেনেকুৱা ধৰণৰ সেফটি যাতে মেইনটেইন হয় আইএসএম আছে চাব লাগিব বা কিছুমান তাহাতি মিসগাইড হৈছে নেকি তাৰমানে they always have some right to safety themselves consumer safety কাৰণে কিছুমান ব্যৱস্থা কৰিছে next right to against exploitation
এক্সপ্লইটেশ্যন মানে শোষণৰ বিৰুদ্ধে তেওঁলোকে মাত মাতিব লাগিব আৰু সেইটো কাৰণে কিছুমান ৰাইট দিছে কনজিউমাৰ প্ৰটেকশ্যন এক্টে কনজিউমাৰ প্ৰটেকশ্যন এক্ট প্ৰভাইড দিছ ৰাইট যাতে গ্ৰাহকে তেওঁ যিখিনি শোষণ অনুভৱ কৰিছে সেই শোষণৰ বিৰুদ্ধে তেওঁলোকে মাত মাতিব পাৰে তেওঁলোকে হয়তো বেয়া বস্তু পাইছে ডেমেজ প্ৰডাক্ট ৰিচিভ কৰিছে বা পাৰচেজ কৰিছে ফ্ৰম দ্য বিজনেছ অৰ্গেনাইজেশ্যন বা fraudulent activities are faced কৰিছে then he can complain against this exploitation next right to be informed right to be informed he have the right to inform তেওঁ ইনফৰ্ম কৰাৰ ৰাইট আছে গ্ৰাহকে তেওঁ যে বেয়া বস্তু পাইছে some fraudulent activities are সন্মুখীন হৈছে they misguide some activities they receive some or purchase some damaged product so he can inform he have the right to inform this exploitation and other fraudulent activities next was a right to sue he had the right the customer had the right to choose the perfect product for to satisfaction of the customer the গ্ৰাহকৰ সন্তুষ্টিৰ কাৰণে তেওঁ নিজে বস্তুটো চুজ কৰাৰ অধিকাৰ আছে বিভিন্ন দ্ৰব্য সামগ্ৰী কাস্টমাৰক উলিয়াই দিব পাৰে sometimes we have seen the salesman or the business organization provides various type of good to the customer but he had the right customer have the right consumer have the right to choose perfect product for him which he prefer he can purchase or choose next right to be heard শুনাৰ অধিকাৰ আছে সেই যিবোৰ কথা কয় সেই কথাখিনি তানে শুনিবই লাগিব he must be heard সেইখিনি কথা তেওঁলোকে শুনিব লাগিব যিখিনি তেওঁলোকে অসুবিধা পাইছে বা কিছুমান এক্সপ্লইটেশ্যনৰ ফেচ কৰিছে সেইখিনি ইনফৰমেশ্যন তেওঁলোকে শুনাৰ আৰু কোৱাৰ অধিকাৰ আছে আৰু he had the right ইনফৰমেন্টৰ কি হ'ল তেওঁ ইনফৰ্ম কৰিব কমপ্লেইনটো তেওঁ ইনফৰ্ম কৰিব কনজিউমাৰ জনে হাৰ্ড মিন্স শুনা তেওঁ শুনিব লাগিব যে কিখিনি কোৱালিটি মেইনটেইন কৰিছে কিখিনি ইনগ্ৰেডিয়েন্টস আছে প্ৰাইস কিহৰ কাৰণে কিমান হৈছে কিখিনি কাৰণে তেওঁ বস্তুখিনি প্ৰডাক্টটো প্ৰিফাৰ কৰিবলৈ কৈছে সেই গোটেই ইনফৰমেশ্যনখিনি whenever he asks some question to the business organization and the businessman or the supplier he must explain in front of the consumer আৰু তাৰ সেইখিনি শুনাৰ অধিকাৰ আছে ভালটোৱে হ'ব বেয়াটোৱে হ'ব তেওঁখিনি শুনাৰ অধিকাৰ আছে next right to redressal grievances আৰু গ্ৰাহকৰ কিছুমান right আছে to redressal grievances যিটো কমপ্লেইন কৰিছে সেইখিনি grievances কমপ্লেইন to redressal কৰিব right আছে তেওঁ সেইখিনি সুৰক্ষা দিব লাগিব legally তেওঁ safeguard দিব লাগিব আৰু সেইখিনি সুবিধা কোনে প্ৰদান কৰিছে consumer protection act provides some facilities to protect the consumer right and through redressal grievances through different machinery district forum state commission national commission these are different type of grievances machinery and hey grievances machinery trust pretty তেওঁলোকে কি solve কৰিব লাগিব কাস্টমাৰৰ প্ৰবলেম বিলা next হৈছে right to consumer education consumer education দিব লাগিব consumer education লোৱাৰ অধিকাৰ আছে বস্তুটোৰ বিষয়ে জ্ঞান লোৱাৰ অধিকাৰ আছে education means knowledge systematic knowledge to লব পাৰিব লাগে অধিকাৰ আছে জ্ঞান লব লাগিব বস্তুটোৰ বিষয়ে সিস্টেমটোৰ বিষয়ে প্রাইস ক্যাশ মেমো হেবিলাকৰ বিষয়ে আফটাৰ সেল গ্যাৰান্টি ওয়াৰেন্টি বিষয়ে হে গোটেইখিনি ইনফৰমেশন সো বিজনেসম্যান should be provided to the consumer আৰু সেইখিনি ৰাইট কাৰ আছে কনজিউমাৰ আছে এই ৰাইট খিনি কনজিউমাৰ প্ৰটেকচন এক্ট এ দিছে নাও লাষ্ট ওয়ান right to satisfaction right to satisfaction satisfied কৰাৰো right আছে তে গুটি খিনি পৰা তে কি কৰিব লাগিব satisfied কৰিব লাগিব satisfied কেনেকৈ হ'ব যিটো নিড কৰে ইকোনমিক নিড মেন্টাল নিড
সেই নিডবিলাকৰ কাৰণে some person go to purchase a product who is called consumer এটা বস্তু তেওঁৰ আৰ্থিক সমস্যা বা শাৰীৰিক মানসিক সমস্যা অভাৱ সেই দূৰ কৰিবৰ কাৰণে এখন দোকানলৈ যায় আৰু বস্তুটো পাৰচেজ কৰিবৰ কাৰণে তেওঁকে কি বুলি কোৱা হয় গ্ৰাহক বুলি কোৱা হয় আৰু সেইবিলাক কাম কৰিবলৈ যাওঁতে তেওঁ কি কৰিব লাগিব গোটেই ইনফৰমেশ্যন হোৱাট ইজ হিজ ৱান্ট সেইটো বিষয়ে সি এক্সপ্লেইন কৰিব লাগিব আৰু তেওঁ কি বিচাৰিছে সেইখিনি এক্সপ্লেইন কৰাৰ পাছত সেইটো অনুযায়ী based on his need salesman should provide some services and good to the consumer আৰু সেইটো তেওঁৰ ৰাইট আছে যাতে তেওঁ proper satisfaction receive proper satisfaction from the supplier as well as business organization and it also provides some satisfaction after sales service আমি হে শব্দটো পাই আছো এখন তোমাকে বাইক কিনিছা বাইকখন কিনাৰ এবছৰ দুবছৰলৈকে ফ্ৰী সাৰ্ভিসিং থাকে এখন আমি গাড়ী কিনিছো সাধাৰণ আমি এটা মিক্সাৰ গ্ৰাইণ্ডাৰ ঘৰৰ কাৰণে কিনিছো এখন ফেন কিনিছো আফটাৰ সেল সাৰ্ভিস আমাৰ থাকে কিহৰ কাৰণে থাকে হেতু আমি ধৰি ললো হেতু মাৰ্কেটিংৰ কিছুমান স্কিম মাৰ্কেটিং মিন্স providing the satisfaction to the customer হেতু আমি স্কিম ধৰি ললো কিন্তু কনজিউমাৰ প্ৰটেকচন এক্টেও কিছুমান আফটাৰ সেল সাৰ্ভিস provides কৰিছে because it is not complete the transaction between the seller and buyer in the time of selling হেতু পিছলৈকে থাকিব লাগিব কোনবা সময়লৈকে থাকিব লাগিব যাতে তাহাঁতে বেয়া বস্তু এটা দি কামটো শেষ কৰিব নোৱাৰে it is not finished in the time of the sale after sale some services should be provided by the salesman or the business organization to the consumer clear all so these are the right to the consumer which is provided by the Consumer Protection Act 1986 right to sue right to safety right to inform right to against the exploitation right to be heard right to redress of grievance right to consumer education and right to self satisfaction now we will discuss responsibility of consumer which is provided by the Consumer Protection Act 1986 responsibility কিছুমান যেনেকে কনজিউমাৰ ৰাইট আছে কিছুমান ৰেসপন্সিবিলিটি আছে যেনেকে আমাৰ অধিকাৰ আছে বুলি হুলস্থুল কৰি থাকিলে নহব যে আমি কিছুমান আমাৰো কিছুমান ৰেসপন্সিবিলিটি কৰণীয় আছে দায়িত্ব আছে যেটো আমি পিছত হুলস্থুল কৰিলে বা ক্লেইম কৰিবলৈ গলে নহব আমাৰো কিছুমান কৰণীয় আছে এজ এ কনজিউমাৰ আমি গ্ৰাহক হিচাপে এজ এ কনজিউমাৰ আমি কিছুমান ৰেসপন্সিবিলিটি ফুলফিল কৰিব লাগিব Number 1 consumer to exercise the rights যিখিনি right Consumer Protection Act দিছে it should be exercised আমি অনুশীলন কৰিব লাগিব আমি লিখিলো সেফটি মানিছ বলে কৈছে সেফটি মানিবলে কলে হ'ব জানো আমি নিজে কৰিব লাগিব আমি সেফটি কিমান মানিছো বা আমি এক্সপ্লয়টেশনত কিমান মাত মানিছো ভেজিটেবল চপাৰজন যেতিয়া আহিব সেলাৰজন যেতিয়া আহিব যেতিয়া হিলগুটি এটা লৈ আহিব ষ্টন এটা লৈ আহিব to for weightage measure it is not preferred by us our responsibility no I will not prefer these things you carry some weighted measure হয়নে তেনেকুৱা ধৰণৰ কিছুমান আমি স্টেপ লব লাগিব so consumer should exercise the right যিখিনি ৰাইট খিনি Consumer Protection Act দিছে হেখিনি কনজিউমাৰে হেৰি ফলো কৰিব লাগিব টাইম টু টাইম হেখিনি আছে বুলি থৈ দিলে নহব তেওঁলোকে পিছত কমপ্লেইন কৰিম হেতু কলে নহব তেওঁ বস্তুটো কিনাৰ আগত কিছুমান ৰাইট থাকে হল কিনাৰ পিছত কি আমি কমপ্লেইন কৰিবলৈ ৰাইট টু ফুলফিল কৰিলো কিন্তু কিনাৰ আগতেও কিছুমান আমি কৰণীয় থাকে we have some responsibility before purchase the product next wise buying তাৰমানে আমি সুন্দৰভাৱে কি কৰিব লাগিব ক্ৰয় কামটো কৰিব লাগিব কেনেকৈ কৰিম আমি বস্তুটো চালো এমএমজি চালো expiry date চালো price চালো maximum retail price চালো তাৰে ইনক্লুডিং all taxes আমাৰ লিখা থাকে এই গুটেব বস্তু চালো চাই পেলা আমি দ্ৰব্যবোৰ কিনিলো কিনাৰ পিছত আমি কেছ মেমো কাৰণে আমি কেছ মেমো খুজিলো পে কৰিলো ঠিক আছে পে কৰাৰ এগেইনষ্টত আমি কেছ মেমো ললো কাৰণ তেতিয়াই বায়াৰ সেলাৰ জানে আমাৰ ডেটটো লিখি দিব টার্ম এন্ড কন্ডিশন লিখি দিব ফৰ দ্য প্ৰডাক্ট
আমি সেইটো মতে তেওঁক আমি কমপ্লেইন কৰিব পাৰিম বা আমি তেওঁৰ ওচৰলৈ সহায় বিচাৰি আহিব পাৰিম দিস ইজ দ্য another responsibility of buyer or the consumer whenever purchase the product he also asks for cash memo next cash memo আকৌ weighted machine আছে নে measure machine or machinery আছে নে নাই হেবোৰ consumer হে চাব লাগিব next must be quality conscious whenever consumer go to purchase the product for satisfaction himself then he always analyze whether if it is satisfied his want or not the quality maintained by the business organization or not ISI mark hallmark egg mark these are also essential mark standard mark for their product is it maintained or not so consumers should see these things whenever producer package the product then he also write all the things and he whenever customer purchase the product then he will see these things it is also responsibility next get the grievances genuine grievances redressal genuine hobo lagibo genuine means jitu proyojoniyo genuine jitu bisare bisarone grievances redressal hobo lagibo each and every business organization have redressal department grievance redressal department তোমালোকে জানো এয়ারটেল এয়ারসেল জিও হেবিলাকে আমাৰ মাজে মাজে কৈ থাকে এখিনি আমাৰ কমপ্লেইন দিব অমুক তমু আজিকালি ইভেন স্টেট বেংক অফ ইন্ডিয়া বেংক বিলাকেও হেবিলা ফেসিলিটিজ দি থাকে each and every business organization and the government organization provide some department for redressal grievances আৰু সেই grievances বিলাক যাতে genuine হয় সুস্থ সবল হয় হেতুৰ প্ৰতি মন কৰিব লাগিব যে আজি আমি কৰি দিছো জব বুলি কোৱাৰ লগে লগে আমি চাব লাগিব যে ঠিকই তেওঁ কৰিছে নে নাই যদি তেওঁ এনেই পাল মাৰি বা তেওঁ মনটো ভাল লগাবৰ কাৰণে কৈছে হেতু কেতিয়াও আমি একসেপ্ট কৰিব নালাগে as a consumer we have some responsibility to maintain this decorum next আমি ডিসকাস কৰিম responsibility of consumer insist on cash memo প্ৰতি তেওঁ কি হ'ব লাগিব ইনসিস্ট হ'ব লাগিব আগ্ৰহী হ'ব লাগিব কি লিখা আছে cash memo খনত কি লিখা থাকে তোমালোকে হয়তো বন কৰিছা নে নাই কৰা মই ধৰিব পৰা নাই কিন্তু সদায় আমি cash memo কাৰণে আগ্ৰহী হ'ব লাগে যেতিয়া আমি এটা বস্তু সাধাৰণ বস্তু কিনিলো যে আমি বস্তু কিনি পেলে প্রুফ থাকিব লাগিব ইট ইজ দ্য প্রুফ or acknowledgement that is we purchase the particular product from a particular organization যে আমি এটো বস্তু এখন দোকানৰ পৰা কিনিছো এটো প্রুফ হৈ যায় এটা হেতু কথা আৰু হেতু আমি বাৰু নিজৰ পইণ্ট অফ ভিউ বা কাস্টমাৰ পইণ্ট অফ ভিউ বা কৈছো হেৰি বিলাকেও নিজৰ সেফটি সেফগাৰ্ডৰ কাৰণে কেছ মেমো প্ৰভাইড কৰে আজিকালি বিজনেস অৰ্গানাইজেচন বিলাকেও কিন্তু আমি এজ এ গ্ৰাহক এজ এ কনজিউমাৰ we should follow and we always encourage to get the cash memo from the seller and last one careful evaluation on advertisement তোমালোকে advertisement বা বিজ্ঞাপন মানে কি জানানে আমি ফার্স্ট ইয়ার পাইছো advertisement is the information provided by the business organization it must be based on truth শুদ্ধ বা সত্যৰ ওপৰত বেস কৰি হে হ'ব লাগে কিন্তু কিছুমান অৰ্গানাইজেচনে বস্তুটো এনেকুৱা ধৰণে এডভাৰটাইজ কৰে যিটো এনকাৰেজ কাস্টমাৰ টু পাৰচেজ দ্য প্ৰডাক্ট বাট আলটিমেটলি অৰ ৰিয়েল ফেক্টৰ ইট ইজ নট লাইক দ্যাট কিন্তু হেতু আসলতে হেতু এডভাৰটাইজৰ মতে নহয় সো কনজিউমাৰ বিলাক এৱাৰ হ'ব লাগে যে এনকৰ এডভাৰটাইজমেন্টটো ভাল হৈছে নে নাই sometimes you have seen some unethical some fraudulent some unsocial advertisement also seen in our scene আৰু হেবিলাক আমি সদায় প্ৰটেক্ট কৰিব লাগে আৰু it is our main responsibilities কাৰণ আমি এডভাৰটাইজমেন্টৰ
বেছ কৰি বহুত মানুহে বস্তুবিলাক কিনে কিন্তু এডভাৰটাইজমেণ্ট ৰংলি যদি প্ৰভাইড কৰে বিজনেছ অৰ্গেনাইজেশ্যনে এইটো বৰ বেয়া কথা হয় আৰু সেইটোৰ প্ৰতি তাহাঁতে ৰিয়েল এনভাইৰনমেণ্টৰ এটা ক্ৰিয়েট কৰিবৰ কাৰণে এডভাৰটাইজমেণ্টটো সদায় ইভালুৱেশ্যন প্ৰপাৰ কৰিব লাগিব দ্য কনজিউমাৰ মাষ্ট ইভালুৱেট দ্য এডভাৰটাইজমেণ্ট প্ৰপাৰ মেনাৰ গ্ৰাহকে সদায় বিজ্ঞাপন মূল্যায়ন সুস্থভাৱে কৰিব লাগিব যাতে সূক্ষ্ম আৰু সুস্থভাৱে ইভালুৱেশ্যন কৰি তেওঁলোক কোনো এক্সপ্লইটেশ্যন বা বিপদৰ সন্মুখীন নহয় ঠিক আছে these are the responsibilities which is provided by the Consumer Protection Act 1986 and which is essential for protection of consumer. We have already discussed these things today and next I bring some new topic with me. Thank you. Have a nice day.